Subscribe and hit the bell icon for get latest updates. Friends, আজি আমি লৈছো আসাম পুলিশ এস আই এ বি ইউ বি লগতে কমান্ডো বেটেলিয়ন আৰু ডি এইচ এছ ডি এইচ এছ এফ ডাব্লিউ ডি এম ই আয়ুষ লগতে এছ এছ চি আৰু সকলো ধৰণৰ যিবিলাক চৰকাৰী চাকৰি আছে সেই চৰকাৰী চাকৰিবিলাকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ পাৰ্ট হ'ল হিষ্ট্ৰি কুৱেশ্যন। গতিকে আসাম হিষ্ট্ৰিৰ ওপৰত বিভিন্ন ধৰণৰ কুৱেশ্যন আহি থাকে আৰু আজি আমি এই ভিডিঅ'টিত আসাম হিষ্ট্ৰিৰ বিভিন্ন ধৰণৰ কুৱেশ্যন লৈ আহিছোঁ, এম চি কিউ টাইপ কুৱেশ্যন আৰু ইণ্টাৰভিউবিলাকৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ এই ভিডিঅ'টি। গতিকে ভিডিঅ'টি স্ক্ৰিপ্ট নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু আমি পলম নকৰি ফাৰ্ষ্ট কুৱেশ্যনটোলৈ ইয়াত লৈ আহিছোঁ। ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটোত আছে চকৰি ফেটি বুৰঞ্জীখন আহোমৰ কোনজন ৰজাৰ দিনত লিখা হৈছিল। ইয়াত চাৰিটা অপশ্যন আছে, ইয়াত চকৰি ফেটি বুৰঞ্জীখন আহোমৰ কোনজন ৰজাৰ দিনত ইয়াত লিখা হৈছিল। ইয়াত অপশ্যনকেইটাত আছে গদাধৰ সিংহ, ৰাজেশ্বৰ সিংহ, কমলেশ্বৰ সিংহ আৰু ৰুদ্ৰসিংহ। গতিকে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব চকৰি ফেটি বুৰঞ্জীখন লিখা হৈছিলে ৰাজেশ্বৰ সিংহৰ দিনত। গতিকে গুৰুত্বপূৰ্ণ প্ৰশ্ন, এইটো মনত ৰাখিব, ৰাজেশ্বৰ সিংহৰ দিনত চকৰি ফেটি বুৰঞ্জীখন লিখা হৈছিল। দুই নম্বৰটো, ইয়াত দুই নম্বৰটো কৰিছে আহোমৰ কোনজন ৰজাৰ দিনৰ পৰা বুৰঞ্জী পুথিসমূহ অসমীয়া ভাষাত লিখা হৈছিল। ইয়াত চাৰিটা অপশ্যন আছে, ফাৰ্ষ্ট হ'ল চুকলেনমুং, চুহুমুং বা দিহিঙীয়া ৰজা আৰু ৰুদ্ৰসিংহ, আৰু দ্বিতীয় হ'ল গদাধৰ সিংহ। গতিকে ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল চুহুংমুং বা দিহিঙীয়া ৰজা। গতিকে চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনৰ পৰা আহোমৰ যিখিনি বুৰঞ্জী পুথি আছে সেই বুৰঞ্জী পুথিবিলাক অসমীয়া ভাষাত লিখা হৈছিল। এবাৰ তিনি নম্বৰটো, তিনি নম্বৰ কুৱেশ্যনটোত আছে সাতসৰী অসম বুৰঞ্জীৰ লিখক কোন। ইয়াত অপশ্যনত আছে সূৰ্য কুমাৰ ভূঞা, লক্ষ্মীনাথ বেজবৰুৱা, ৰঘুনাথ চৌধুৰী আৰু চন্দ্ৰকুমাৰ আগৰৱালা। সাতসৰী অসম বুৰঞ্জীৰ লেখক, ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল সূৰ্য কুমাৰ ভূঞা, অপশ্যন নম্বৰ এ। চাৰি নম্বৰটো লৈ আহিলোঁ, চাৰি নম্বৰটো আছে টুংখুঙীয়া বুৰঞ্জীৰ লিখক কোন। ইয়াত আছে সূৰ্য কুমাৰ ভূঞা, শ্ৰীনাথ দুৱৰা বৰুৱা, দ্যুতিৰাম হাজৰিকা, বিশ্বেশ্বৰ বিদ্যাধীপ। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল টুংখুঙীয়া বুৰঞ্জীৰ লেখক শ্ৰীনাথ দুৱৰা বৰবৰুৱা, অপশ্যনটো হ'ল অপশ্যন নম্বৰ বি। এবাৰ আহিলোঁ পাঁচটোত, পাঁচটোত খুলিছে বেলিমাৰ বুৰঞ্জীৰ লিখক কোন। ইয়াৰ অপশ্যন আছে সূৰ্য কুমাৰ ভূঞা, বিশ্বেশ্বৰ বিদ্যাধীপ, মণিৰাম বৰভাণ্ডাৰ বৰুৱা, দ্যুতিৰাম হাজৰিকা। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল বিশ্বেশ্বৰ বিদ্যাধীপ, বেলিমাৰ বুৰঞ্জীৰ লেখক হ'ল বিশ্বেশ্বৰ বিদ্যাধীপ। এই নম্বৰত আছে ৰাজনৈতিক ঘটনাৰ বিষদ বিৱৰণ দিয়া বুৰঞ্জীসমূহক কি বুলি জনা যায়। অপশ্যন আছে লাই লিগ বুৰঞ্জী, লিড বুৰঞ্জী, দেও বুৰঞ্জী, মৌখিক বুৰঞ্জী। ইয়াৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল ৰাজনৈতিক ঘটনাৰ বিষয়ত বিৱৰণ দিয়া বুৰঞ্জীসমূহক জনা যায় লিগ বুৰঞ্জী। কেৱল এটা বিষয় সামৰি লোৱা বুৰঞ্জীক জনা যায়। ইয়াত অপশ্যনত আছে মৌখিক বুৰঞ্জী, লাই লিগ বুৰঞ্জী, লিড বুৰঞ্জী আৰু দেও বুৰঞ্জী। এটা বিষয় সামৰি লোৱা বুৰঞ্জী পুথিবিলাকক জনা যায় লিড বুৰঞ্জী বুলি। ইয়াত অপশ্যন নম্বৰ হ'ব অপশ্যন নম্বৰ চি। আঠ নম্বৰ কুৱেশ্যনটো হৈছে লাই লিগ বুৰঞ্জীৰ অসমীয়া প্ৰতিশব্দ কি। ইয়াত কোৱা হৈছে বৰপাহী বুৰঞ্জী, কথা বুৰঞ্জী, শ্ৰুতি বুৰঞ্জী আৰু মৌখিক বুৰঞ্জী। গতিকে লাই লিগ বুৰঞ্জীৰ অসমীয়া প্ৰতিশব্দ হ'ল বৰপাহী বুৰঞ্জী। ইয়াত অপশ্যন নম্বৰ হ'ব চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো অপশ্যন নম্বৰ এ, বৰপাহী বুৰঞ্জী। ন নম্বৰ কুৱেশ্যনটো হৈছে লিড বুৰঞ্জীৰ অসমীয়া প্ৰতিশব্দ কি। ইয়াত অপশ্যনটো হৈছে বৃহৎ বুৰঞ্জী, কথা বুৰঞ্জী, মৌখিক বুৰঞ্জী আৰু জনশ্ৰুতি বুৰঞ্জী। লিড বুৰঞ্জীৰ অসমীয়া প্ৰতিশব্দ হ'ল কথা বুৰঞ্জী, অপশ্যন নম্বৰ বি। দহ নম্বৰটোত কলি ভাৰত বুৰঞ্জী লিখক কোন। ইয়াত অপশ্যনটো হৈছে দ্যুতিৰাম হাজৰিকা, শ্ৰীনাথ দুৱৰা, বিশ্বেশ্বৰ বিদ্যাধীপ, হৰকান্ত বৰুৱা। কলি ভাৰত বুৰঞ্জী লিখক হ'ল, ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল দ্যুতিৰাম হাজৰিকা, অপশ্যন নম্বৰ এ। এবাৰ আহিলোঁ এঘাৰ নম্বৰত, এঘাৰ নম্বৰ খুলিছে কোচসকলৰ প্ৰথম বংশাৱলী পুথিখনৰ নাম কি। ইয়াত অপশ্যনত আছে ৰাজোপাখ্যান, দৰং ৰাজবংশাৱলী, গুৰুচৰিত ৰাজন। কোচসকলৰ প্ৰথম বংশাৱলী পুথিখনৰ নাম হ'ল চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল দৰং ৰাজবংশাৱলী আৰু ইয়াক লিখিছিলে সূৰ্যকৃ দেৱৈগ্যই। এইখনেই হ'ল কোচসকলৰ প্ৰথম বংশাৱলী পুথি। আঠ নম্বৰত আছে কোনজন ৰজাৰ পৃষ্ঠপোষকতা দৰং ৰাজবংশাৱলী পুথিখন প্ৰণয়ন কৰা হৈছিল। অপশ্যনত আছে বল্লভ নাৰায়ণ, জয় নাৰায়ণ, সমুদ্ৰ নাৰায়ণ, মহেন্দ্ৰ নাৰায়ণ। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল অপশ্যন নম্বৰ চি, সমুদ্ৰ নাৰায়ণ। সমুদ্ৰ নাৰায়ণৰ শাসনকালত দৰং ৰাজবংশাৱলী এই গ্ৰন্থখন লিখা হৈছিল। তেৰ নম্বৰটো লৈ আহিলোঁ কোচসকলৰ দ্বিতীয়খন বংশাৱলী পুথিৰ নাম কি। অপশ্যন হৈছে ৰাজম, ৰাজোপাখ্যান, গুৰুচৰিত, কোচ বংশাৱলী। কোচসকলৰ দ্বিতীয়খন বংশাৱলী পুথি হ'ল অপশ্যন নম্বৰ বি, ৰাজোপাখ্যান আৰু ইয়াক হৰেন্দ্ৰ নাৰায়ণৰ ৰাজত্বকালত লিখা হৈছিল আৰু ইয়াৰ লেখক আছিলে যদুনাথ ঘোষ। যদুনাথ ঘোষে ৰাজোপাখ্যান নামৰ কোচসকলৰ দ্বিতীয় শালী পুথিখন লিখিছিল। আহিলোঁ চৈধ্য নম্বৰটোত তাৰিখ ই ফিৰুজশ্বাহী গ্ৰন্থখনি লিখক কোন। অপশ্যনত আছে জিয়াউদ্দিন বাৰাণী, মিনহাজুদ্দিন চিৰাজ, আবুল ফজল বাদাৱনী। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল তাৰিখ ই ফিৰুজশ্বাহী গ্ৰন্থখনি লিখক জিয়াউদ্দিন বাৰাণী। ন নম্বৰটোত পাঠশাহ নামাৰ লিখক কোন। অপশ্যনত আছে আব্দুল হামিদ লাহৰী, মহম্মদ কাছিম, চৈয়দ আলী বাদাৱনী। পাঠশাহ নামৰ লিখক হ'ল আব্দুল হামিদ লাহৰী। ষোল্ল নম্বৰত আছে কোনজন মোগল ৰজাৰ ৰাজত্বকালত আলমগীৰ নামৰ গ্ৰন্থখন লিখা হৈছিল।
আকবর, ঔরঙ্গজেব, জাহাঙ্গীর, বাবর, ঔরঙ্গজেব। আর ইয়ার লেখক হল মির্জা মোহাম্মদ কাসিম। আলমগীর নামের রাইটারজনের যদি নাম সোধে তো আমি লিখব লাগবে মির্জা মোহাম্মদ কাসিম, আর মোগল রাজাজন আসলে সেইখানে সময় ঔরঙ্গজেব। আর ইয়াত অপশন হব অপশন নম্বর বি টু। ভাইলো 17 নম্বর ঔরঙ্গা নামা গ্রন্থখানির লিখক কোন? সিয়াবুদ্দিন তালিস, বাদাওনি, মীর কাসিম, মির্জা আকারি বা আকিল খানরাজি। ঔরঙ্গা নামা গ্রন্থখানির লিখক হল, ইয়ার 4টা অপশনের ভিতরে শুদ্ধ অপশনটি হল অপশন নম্বর ডি, মির্জা আকারি বা আকিল খানরাজি। গতি ইয়াত ঔরঙ্গা নামা আছে আর ইয়াত আছে মীর নামা, নামকেটা শুনাত একে হলেও দুইটার বেলেগ। ইয়াত আলমগীর নামা লেখক বলে কলে ইয়াত মির্জা মোহাম্মদ কাসিমর নাম লব লাগিব, আর ঠিক তেনেদরে ঔরঙ্গা নামা বলে কলে ইয়াত আমি নাম লব লাগিব মির্জা আকারি বা আকিল খানরাজি নাম। 18 নম্বর আহিলো, 18 নম্বর হৈছে 1661-63 চনত মীর জুমলার অসম আক্রমণের বিবরণ তলর কোনখন গ্রন্থত বর্ণনা করা আছে? ইয়াত 4টা অপশন দিয়া আছে রাজু পাইকান আজমনামা, দরং রাজবংশী আর আলমগীর নামা। 4টা অপশনের ভিতর ইয়াত মীর জুমলার অসম আক্রমণের বিবরণ দিয়া গ্রন্থখন হল আলমগীর নামা। শুদ্ধ অপশনটি হল অপশন নম্বর ডি। এবার 19 নম্বর কোচ রজা নরনারায়ণের রাজত্বকালত অহা পর্তুগিজ ভ্রমণকারীজনের নাম কি আছিল? কোচ রজা নরনারায়ণের রাজত্বকালত অহা পর্তুগিজ ভ্রমণকারীজন হল, ইয়াত অপশনত আছে সিয়াবুদ্দিন তালিস, রাউল ফিটজ, টাভার্নিয়ার, গ্লেনিয়াস। গতি 4টা অপশনের ভিতর শুদ্ধ অপশনটি হব অপশন নম্বর বি, রাউল ফিটজ। আহিছিলে কোচ রজা নরনারায়ণের রাজত্বকালত অহা ভ্রমণকারী পর্তুগিজরপা। এবার 20 নম্বর মীর জুমলার অসম আক্রমণের বিবরণ তলত কোনজন ভ্রমণকারী টোকারপরা জানা যায়? টেভার্নিয়ার, রাউল ফিটজ, সিয়াবুদ্দিন তালিস, স্টিফেন। মীর জুমলার অসম আক্রমণের বিবরণ জানা ভ্রমণকারীজন হল টেভার্নিয়ার, আর লিখেছিল এখন গ্রন্থ ট্রেভেলস ইন দ্য মোগল এম্পায়ার। এই ট্রেভেলস ইন দ্য মোগল এম্পায়ার নামের গ্রন্থখনের যোগেদি আমি মীর জুমলাই অসম আক্রমণ করা গোটে বিবরণবিল পাব পড়ো। এবার 21 নম্বর এন একাউন্ট অফ আসাম নামের বুরঞ্জী বিষয়ে এই গ্রন্থখানি লিখক হল অপশনত আছে ফ্রান্সিস হ্যামিল্টন বা বুকানন, এম মার্টিন, গেইট, চার্লস স্টুয়ার্ট। এন একাউন্ট অফ আসাম নামের গ্রন্থখানি লিখক হল ফ্রান্সিস হ্যামিল্টন বা বুকানন। এবার 22 নম্বর হিস্ট্রি অফ আসাম শীর্ষ গ্রন্থখানি লিখক হল ই গেইট, বুকানন, ব্লকম্যান, জন স্টুয়ার্ট। হিস্ট্রি অফ আসাম শীর্ষ গ্রন্থখানি লিখক হচ্ছে ই গেইট। এবার 23 নম্বর গুৱাহাটীর উমানন্দ মন্দির কোনজন আহোম রাজার অনুমতি সাপেক্ষে নির্মাণ করা হয়েছিল? অপশনত আছে গদাধর সিংহ, জয়ধ্বজ সিংহ, চক্রধ্বজ সিংহ আর রত্নধ্বজ সিংহ। গুৱাহাটীর উমানন্দ মন্দির নির্মাণ করার জড়িত আহোম রাজাজন হল গদাধর সিংহ, আর এই নির্মাণ করা হয়েছিল 1694 চনত। এবার 24 নম্বর গুৱাহাটীর উমানন্দ মন্দির ব্রহ্মপুত্রের কোনটো পাড়ে অবস্থিত? পূব পাড়ে, পশ্চিম পাড়ে, উত্তর পাড়ে আর দক্ষিণ পাড়ে। শুদ্ধ অপশন হব গুৱাহাটী উমানন্দ মন্দির ব্রহ্মপুত্রের উত্তর পাড়ে অবস্থিত। নম্বর আহিলো কোনজন আহোম রাজার দিনত গুৱাহাটীর উগ্রতারা মন্দির, কামেশ্বর মন্দির, দীঘেশ্বরী মন্দির আর অশোকলান্ত মন্দির নির্মাণ করা হয়েছিল? আর ইয়াত অপশনত আছে চক্র জয়ধ্বজ সিংহ, শিবসিংহ, প্রমত্ত সিংহ আর কামেশ্বর সিংহ। শুদ্ধ অপশনটি হল শিবসিংহ। শিবসিংহর রাজত্বকালতেই গুৱাহাটীর উগ্রতারা মন্দির, কামেশ্বর মন্দির, দীঘেশ্বরী মন্দির আর অশোকলান্ত মন্দির নির্মাণ করা হয়েছিল। গতি ইয়াত 4টা অপশনের ভিতর শুদ্ধ অপশনটি হল অপশন নম্বর বি। 26 খুঁজেছে গুৱাহাটীর চক্রতারা মন্দির কোনজন আহোম রাজার দিনত নির্মাণ করা হয়েছিল? রুদ্রসিংহ, জয়ধ্বজ সিংহ, কামেশ্বর সিংহ, লক্ষ্মীসিংহ। গুৱাহাটীর চক্রতারা মন্দির নির্মাণ করার সময় থাকা রাজাজন হল কামেশ্বর সিংহ। এবার 27 আহোমের কোনজন শাসকর দিনত ব্রহ্মপুত্রের উত্তর পাড়ে থাকা বসুদেব দৌল নামের মন্দির নির্মাণ করা হয়েছিল? অপশনত আছে শুক্লধ্বজ সিং দিনত, চুলিকফার দিনত, প্রমত্ত সিংহর দিনত আর শিলারায়ের দিনত। গতি শুদ্ধ অপশনটি হল চুলিকফার দিনত। চুলিকফার দিনতেই ব্রহ্মপুত্রের উত্তর পাড়ে থাকা বসুদেব দৌলটো নির্মাণ করা হয়েছিল। 28 নম্বর গুৱাহাটীর কামাখ্যা মন্দির তলর কোনজন শাসকে পুনের নির্মাণ করেছিল বলে জানা যায়? অপশন আছে শুক্লধ্বজ, প্রাণনারায়ণ, জয়ধ্বজ সিংহ আর রঘুদেব। গুৱাহাটীর কামাখ্যা মন্দির নির্মাণ পুনের নির্মাণ করা শাসকজন হল শুক্লধ্বজ। শুক্লধ্বজে গুৱাহাটীর কামাখ্যা মন্দির পুনের নির্মাণ করেছিল। অপশনত হব এ। 30 নম্বর আহিলো হাজুর হয়গীপ মাধব মন্দিরের পুনের নির্মাণের কাম তলর কোনজন ব্যক্তিয়ে সম্পন্ন করেছিল? অপশনত আছে নরনারায়ণ, রঘুদেব, গাদাপানী আর চুলিকপা। হাজুর হয়গীপ মাধব মন্দিরের পুনর নির্মাণের কাম করা ব্যক্তিজন হল রঘুদেব। নির্মাণের কাম হাতত লৈছিল নরনারায়ণে, কিন্তু সম্পূর্ণ করলে রঘুদেবে। গতি অপশন নম্বর হব অপশন নম্বর বি টু। 30 নম্বর আহিলো এবার হাজুর হয়গীপ মাধব মন্দির নির্মাণ করা মিস্ত্রীজনের নাম কি আছিল? ইয়ার অপশন আছে শ্রীধর, মালাই, হাতী বড়ুয়া আর মহেন্দ্র। হাজুর হয়গীপ মাধব মন্দির নির্মাণ করা মিস্ত্রীজনের নাম হল শ্রীধর। অপশন নম্বর এ। কেরি রাজমাহর দৌল কোনে নির্মাণ করেছিল? অপশনত আছে সুহুংমুং, শিবসিংহ, রানী সর্বেশ্বরী আর রুদ্রসিংহ। কেরি রাজমাহর দৌল নির্মাণ করা শাসকগী হল রানী সর্বেশ্বরী। তেই কেরি রাজমাহর দৌলটি নির্মাণ করেছিল। গতি ইয়াত 4টা অপশনের ভিতর শুদ্ধ অপশনটি হব অপশন নম্বর সি, রানী সর্বেশ্বরী। এবার 32 নম্বর
কৰটোৱা দৌল কোনজন আহোম ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল? চুকাফাৰ দিনত, চুদাংফাৰ দিনত, চুহুংমুঙৰ দিনত আৰু চুক্লেনমুঙৰ দিনত। কৰটোৱা দৌল নিৰ্মাণ কৰা ৰজাজন হ'ল চুহুংমুঙৰ শাসনকালতেই এই কৰটোৱা দৌলটো নিৰ্মাণ কৰা হৈছিলে। অপশ্যন নম্বৰ চি। এবাৰ 33 নম্বৰটোত তলাতল ঘৰ তলৰ কোনজন আহোম ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল? কমলেশ্বৰ সিংহ, ৰাজেশ্বৰ সিংহ, প্ৰমত্ত সিংহ, ৰুদ্ৰসিংহ। গতিকে তলাতল ঘৰ নিৰ্মাণ কৰাৰ সময়ত থকা আহোমৰ ৰজাজন হ'ল ৰাজেশ্বৰ সিংহ। অপশ্যন নম্বৰ বি, ৰাজেশ্বৰ সিংহৰ দিনতেই শিৱসাগৰ তলাতল ঘৰ নিৰ্মাণ কৰা হৈছিল। এবাৰ আহিলোঁ 34 নম্বৰত, গড়গাঁৱৰ কাৰেংঘৰ কোনজন আহোম ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল? অপশ্যনত আছে প্ৰমত্ত সিংহ, ৰুদ্ৰসিংহ, জয়ধ্বজ সিংহ আৰু শিৱসিংহ। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল ৰুদ্ৰসিংহ। অপশ্যন নম্বৰ বি, ৰুদ্ৰসিংহৰ শাসনকালতেই গড়গাঁৱৰ কাৰেংঘৰটো নিৰ্মাণ কৰা হৈছিলে। এবাৰ 35 নম্বৰত, গড়গাঁৱৰ কাৰেংঘৰটো নিৰ্মাণ কৰিবলৈ কিমানজন শ্ৰমিকৰ আৱশ্যক হৈছিল? অপশ্যন আছে 12,000, 10,000, 11,000, 13,000। গড়গাঁৱৰ কাৰেংঘৰটো নিৰ্মাণ কৰিবলৈ লগা শ্ৰমিকৰ সংখ্যা হ'ল 12,000। অপশ্যন নম্বৰ এ। এবাৰ 34 নম্বৰটোত কোনজন আহোম ৰজাৰ দিনত ঐতিহাসিক ৰংঘৰ নিৰ্মাণ কৰা হৈছিল? অপশ্যনত আছে ৰুদ্ৰসিংহ, প্ৰমত্ত সিংহ, শিৱসিংহ আৰু জয়ধ্বজ সিংহ। ঐতিহাসিক ৰংঘৰ নিৰ্মাণ কৰাৰ সময়ত থকা আহোমৰ ৰজাজন হ'ল প্ৰমত্ত সিংহ। প্ৰমত্ত সিংহৰ দিনতেই ঐতিহাসিক ৰংঘৰ নিৰ্মাণ কৰা হৈছিল। অপশ্যন নম্বৰ হ'ব ইয়াত অপশ্যন নম্বৰ বি, প্ৰমত্ত সিংহ। এবাৰ 37 নম্বৰত, ৰুদ্ৰসিংহই জয়সাগৰ পুখুৰী কিমান চনত নিৰ্মাণ কৰিছিল? অপশ্যন আছে 1667 চন, 1697 চন, 1678 আৰু 1690। ৰুদ্ৰসিংহ জয়সাগৰ পুখুৰী নিৰ্মাণ কৰা চনটো হ'ল 1697। অপশ্যন নম্বৰ বি। এবাৰ 38, গোসাঁই কমল আলি কোনে নিৰ্মাণ কৰিছিল? অপশ্যনত আছে কমল নাৰায়ণ, নৰনাৰায়ণ, চুহুমুং আৰু চক্ৰধ্বজ সিংহ। গোসাঁই কমল আলি নিৰ্মাণ কৰিছিলে কমল নাৰায়ণে। নৰনাৰায়ণৰ যিজন ভাতৃ আছিল কমল নাৰায়ণ, তেওঁ গোসাঁই কমল আলিটো নিৰ্মাণ কৰিছিল। 9 নম্বৰত আছে, কামাখ্যা মন্দিৰৰ পূজা চলাবৰ বাবে কোচবিহাৰৰ পৰা যিজন পণ্ডিত আনিছিল সেই পণ্ডিতজনৰ নাম কি আছিলে? অপশ্যন আছে কেন্দুকলাই, মহেন্দ্ৰ, মণিকৰ্ণেশ্বৰ আৰু ৰখেন্দ্ৰ। গতিকে কামাখ্যা মন্দিৰৰ পূজা চলাবৰ বাবে কোচবিহাৰৰ পৰা অনা পণ্ডিতজনৰ নাম হ'ল অপশ্যন নম্বৰ এ, কেন্দুকলাই। তেওঁ নীলাচল পাহাৰৰ পূব দুৱাৰ মুখত থকা কেন্দুকলাই পণ্ডিতৰ মূৰ্তি বৰ্তমানেও দেখা পোৱা যায়। সেইটোৱে হ'ল কেন্দুকলাইৰ প্ৰতিমূৰ্তি। এবাৰ 40 নম্বৰত, আহোম যুগৰ লিপিসমূহৰ ভিতৰত সকলোতকৈ পুৰণি লিপিখনৰ নাম কি আছে? অপশ্যন আছে গছতল শিলালিপি, কানাই বৰশীবোৱা শিলালিপি, ফটাশিল শিলালিপি আৰু এলাহাবাদ শিলালিপি। আহোম যুগৰ বিভিন্ন ধৰণৰ লিপি পোৱা গৈছে, তাৰ ভিতৰত সকলোতকৈ পুৰণি লিপিখন হ'ল গছতল শিলালিপি আৰু এইখন পোৱা গৈছিল 1362 চনত নগাঁও জিলাৰ ডবকালৰ পৰা 3 কিলোমিটাৰ আঁতৰত গছতল নামৰ ঠাইখনৰ পৰা এইখন উদ্ধাৰ কৰা হৈছিল আৰু এইখনেই হ'ল আহোম যুগৰ লিপিসমূহৰ ভিতৰত সকলোতকৈ পুৰণি লিপি আৰু অপশ্যন নম্বৰ হ'ব এ। 41 নম্বৰটোলৈ আহিলোঁ, অসমীয়া ভাষাত লিখিত প্ৰথমখন শিলালিপিৰ নাম কি? গছতল শিলালিপি, কানাই বৰশীবোৱা শিলালিপি আৰু দেওপানী লিপি আৰু ফটাশিল লিপি। অসমীয়া ভাষাত লিখিত প্ৰথমখন শিলালিপি হ'ল অপশ্যন নম্বৰ বি, কানাই বৰশীবোৱা শিলালিপি আৰু এইখন পোৱা গৈছিলে 1667 চনত চক্ৰধ্বজ সিংহৰ। এইবাৰ 42 নম্বৰটোত, আহোম যুগৰ স্থাপত্যকলাৰ সবাতোকৈ শ্ৰেষ্ঠ নিদৰ্শনটো কি আছিলে? এ, কাৰেংঘৰ, বি, তলাতলঘৰ, চি, ৰংঘৰ আৰু ডি হ'ল জয়দৌল। আহোম যুগৰ স্থাপত্যকলাৰ সবাতোকৈ শ্ৰেষ্ঠ নিদৰ্শনটোৱেই হ'ল তলাতল ঘৰ, অপশ্যন নম্বৰ বি। এইবাৰ 43 নম্বৰটোত, কোনজন আহোম স্বৰ্গদেৱে ধুদৰ আলি নিৰ্মাণ কৰাইছিল? গদাধৰ সিংহ, জয়ধ্বজ সিংহ, চক্ৰধ্বজ সিংহ আৰু শিৱসিংহ। ধুদৰ আলি নিৰ্মাণ কৰা আহোম স্বৰ্গদেউজন হ'ল গদাধৰ সিংহ, অপশ্যন নম্বৰ এ। 44 নম্বৰটোলৈ আৰু, ব্ৰিটিছসকলে অসমৰ কোনটো দ্বীপক ময়ূৰ দ্বীপ বুলি উল্লেখ কৰিছিল? উমানন্দ দ্বীপ, জয়দ্বীপ, অশোকান্ত দ্বীপ, চিত্ৰাচল দ্বীপ। ব্ৰিটিছসকলে অসমৰ উমানন্দ দ্বীপটোক ময়ূৰ দ্বীপ বুলি উল্লেখ কৰিছিল। এবাৰ 45 নম্বৰত, গুৱাহাটীৰ বশিষ্ঠ মন্দিৰ নিৰ্মাণ কৰা আহোম স্বৰ্গদেউজনৰ নাম কি আছিলে? অপশ্যন আছে গদাধৰ সিংহ, ৰাজেশ্বৰ সিংহ, শিৱসিংহ আৰু ৰুদ্ৰসিংহ। গুৱাহাটীৰ বশিষ্ঠ মন্দিৰ নিৰ্মাণ কৰা আহোম স্বৰ্গদেউজন হ'ল ৰাজেশ্বৰ সিংহ, অপশ্যন নম্বৰ বি। এইবাৰ 46 নম্বৰত, হাজোৰ কোনটো পাহাৰত পোৱা মক্কা অৱস্থিত? নীলাচল পাহাৰ, চিত্ৰাচল পাহাৰ, গৌৰাচল পাহাৰ আৰু কালা পাহাৰ। হাজোৰ গৌৰাচল যিটো পাহাৰ আছে, গৌৰাচল পাহাৰতেই পোৱা মক্কা অৱস্থিত, অপশ্যন নম্বৰ চি। কোনজন আহোম স্বৰ্গদেৱে গুৱাহাটীৰ অশ্বক্লান্ত মন্দিৰ নিৰ্মাণ কৰিছিল? শিৱসিংহ, জয়ধ্বজ সিংহ, ৰুদ্ৰসিংহ আৰু ৰাজেশ্বৰ সিংহ। গতিকে শুদ্ধ অপশ্যনটো হ'ল গুৱাহাটী অশ্বক্লান্ত মন্দিৰ নিৰ্মাণ কৰা আহোম স্বৰ্গদেউজন শিৱসিংহ। শিৱসিংহৰ শাসনকালতে গুৱাহাটীৰ অশ্বক্লান্ত নিৰ্মাণ কৰা হৈছিল। গুৱাহাটীৰ কোনটো পাহাৰত নৱগ্ৰহ মন্দিৰ অৱস্থিত? গৌৰাচল পাহাৰ, চিত্ৰাচল পাহাৰ, নীলাচল পাহাৰ আৰু কালা পাহাৰ। চিত্ৰাচল পাহাৰ আছে, সেই চিত্ৰাচল পাহাৰতে নৱগ্ৰহ মন্দিৰ অৱস্থিত। ৰাজেশ্বৰ সিংহ ইয়াক পুনৰ নিৰ্মাণ কৰিছিল, কিন্তু প্ৰাচীন মন্দিৰটো কোনে নিৰ্মাণ কৰিছিল এতিয়াও বৰ্তমান সময়লৈকে জনা হোৱা নাই। গতিকে এই চিত্ৰাচল পাহাৰতেই বৰ্তমান সময়ত যিটো নৱগ্ৰহ মন্দিৰ আছে সেই নৱগ্ৰহ মন্দিৰটো অৱস্থিত। আহোমৰ কোনজন ৰজাৰ দিনৰ পৰা ব্ৰাহ্মণসকলক আৰু ধৰ্মীয় আৰু সাংস্কৃতিক অনুষ্ঠানৰ মাটি দান দিয়াৰ প্ৰথা সৃষ্টি হৈছিল? শিৱসিংহৰ দিনৰ পৰা।
চক্ৰধৰ সিংহৰ দিনৰ পৰা, ৰুদ্ৰ সিংহৰ দিনৰ পৰা আৰু জয়ধৰ সিংহৰ দিনৰ পৰা। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল চক্ৰধৰ সিংহৰ দিনৰ পৰা। চক্ৰধৰ সিংহৰ দিনৰ পৰাই ব্ৰাহ্মণসকলক আৰু ধৰ্মীয় সাংস্কৃতিক অনুষ্ঠানকে মাটি দান দিয়াৰ প্ৰথা সৃষ্টি হৈছিল, কিন্তু শিৱসিংহৰ দিনত সকলোতকৈ অধিক মাটি দান দিয়া হৈছিল। 50 নম্বৰটোত আহোমৰ মুদ্ৰাসমূহ কি নামেৰে জনা গৈছিল? আধালি, ৰূপক, টক্কা আৰু দোৱনি। আহোমৰ মুদ্ৰাসমূহক টক্কা বুলি জনা গৈছিল, অপশ্যন নম্বৰ চি। এবাৰ আহিলোঁ 51 নম্বৰত, বৰ্তমানলৈ উদ্ধাৰ হোৱা মুদ্ৰাসমূহৰ ভিতৰত সৰ্বাতোকৈ পুৰণি মুদ্ৰা কোনজন আহোম ৰজাৰ দিনত পোৱা গৈছিল? অপশ্যন হৈছে শুক্লেনমুং গড়গয়া ৰজাৰ দিনত, ৰুদ্ৰসিংহৰ দিনত, শিৱসিংহৰ দিনত আৰু চুকাফাৰ দিনত। গতিকে চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল বৰ্তমানলৈ উদ্ধাৰ হোৱা মুদ্ৰাসমূহৰ ভিতৰত সৰ্বাতোকৈ পুৰণি মুদ্ৰা হ'ল শুক্লেনমুং গড়গয়া ৰজাৰ দিনত পোৱা মুদ্ৰাই হ'ল সকলোতকৈ পুৰণি মুদ্ৰা। কিন্তু কিছু কিছু বুৰঞ্জী পুথিত অধ্যয়নৰ সুবিধাৰ বাবে চুদাংফা বা বামুণি কোঁৱৰৰ দিনত পোনপ্ৰথমে মুদ্ৰা জাৰি হৈছিল বুলি প্ৰমাণ পোৱা যায়, কিন্তু পোনপ্ৰথমে পোৱা গৈছিলে মুদ্ৰা শুক্লেনমুংমা গড়গয়া ৰজাৰ দিনৰ। মুদ্ৰাবোৰত কোনে প্ৰথমে ফাৰ্চী ভাষা ব্যৱহাৰ কৰিছিল? ৰুদ্ৰসিংহ, ৰাণী ফুলেশ্বৰী, ৰাণী অম্বিকা আৰু ৰাজেশ্বৰ সিংহ। আহোমৰ মুদ্ৰাবোৰত ফাৰ্চী ভাষা ব্যৱহাৰ কৰিছিল, চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল অপশ্যন নম্বৰ বি, ৰাণী ফুলেশ্বৰী। কোচসকলৰ মুদ্ৰাবোৰ কেইকোণীয়া আছিল? অপশ্যনত আছে 3-কোণীয়া, 4-কোণীয়া, 8-কোণীয়া আৰু 10-কোণীয়া। কোচসকলৰ মুদ্ৰাবোৰ আছিলে 10-কোণীয়া, অপশ্যন নম্বৰ ডি। এবাৰ 54 নম্বৰত, ৰজাৰ নাম উদ্ধাৰ নোহোৱা কোচ মুদ্ৰাসমূহ কি নামেৰে জনা গৈছিল? অৰ্ধমুদ্ৰা, পূৰ্ণ মুদ্ৰা, নাৰায়ণী মুদ্ৰা আৰু দোৱনি। যিবিলাক মুদ্ৰা পোৱা গৈছিল কোচৰ শাসনকালত আৰু য'ত ৰজাৰ নাম উল্লেখ নাছিলে, সেই মুদ্ৰাবিলাকক জনা গৈছিলে নাৰায়ণী মুদ্ৰা, অপশ্যন নম্বৰ চি। আধুনিক কৰতৰা নদীখনৰ পূৰ্বৰ নাম কি আছিল? অপশ্যনত আছে ৰঙা নৈ, বাগমতি নৈ, মৰ নৈ আৰু লংগাই নৈ। গতিকে আধুনিক যিখন কৰতৰা নদী আছে সেই কৰতৰা নদীখনৰ পূৰ্বৰ নাম আছিল বাগমতি নৈ, অপশ্যন নম্বৰ বি। 56 নম্বৰত, তুঘ্ৰীল খানে কিমান চনত কামৰূপ আক্ৰমণ কৰিছিল? অপশ্যনত আছে 1257, 1260, 1282 আৰু 1279। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল তুঘ্ৰীল খানে কামৰূপ আক্ৰমণ কৰিছিল 1257 খ্ৰীষ্টাব্দত, অপশ্যন নম্বৰ এ। এবাৰ আহিলোঁ 57 নম্বৰত, চুতীয়াসকলৰ প্ৰতিষ্ঠাপক ৰজাজন কোন আছিলে? ৰত্নপাল, বীৰপাল, মহিপাল আৰু ৰামপাল। গতিকে ইয়াত চুতীয়াসকলৰ প্ৰতিষ্ঠাপক ৰজাজনৰ নাম সুধিলে আমি নাম ল'ব লাগিব অপশ্যন নম্বৰ বি, বীৰপাল। তেওঁ আছিলে চুতীয়াসকলৰ শ্ৰেষ্ঠ প্ৰতিষ্ঠাপক ৰজা। আৰু শক্তিশালী ৰজাজন বুলি ক'লে ইয়াত নাম ল'ব লাগিব ৰত্নধ্বজ পাল বা গৌৰী নাৰায়ণ। তেওঁ হ'ল চুতীয়াসকলৰ শক্তিশালী ৰজা আৰু প্ৰতিষ্ঠাপক ৰজাজন হ'ল বীৰপাল। এবাৰ আহিলোঁ 58 নম্বৰত, ব্ৰহ্মপুত্ৰ উপত্যকাৰ আদিম অধিবাসী কোনটো আছিলে? কছাৰীসকল, ভূঞাসকল, চুতীয়াসকল, বৰাহীসকল। ব্ৰহ্মপুত্ৰ উপত্যকাৰ আদিম অধিবাসী হ'ল কছাৰীসকল, অপশ্যন নম্বৰ এ। কছাৰীসকলে ব্ৰহ্মপুত্ৰ উপত্যকাত নিজকে বড়ো বুলি কৈছিল, গতিকে তেওঁলোক হ'ল ব্ৰহ্মপুত্ৰ উপত্যকাৰ আদিম অধিবাসী। এবাৰ আহিলোঁ 59 নম্বৰত, বৰাহীসকলৰ নেতাজনৰ নাম কি আছিলে? বডৌচা, দেতচুং, ঠাকুমথা আৰু বিচাৰ। বৰাহীসকলৰ নেতাজন হ'ল ঠাকুমথা আৰু বৰাহীসকলৰ কাৰ্যালয় আছিলে চৰাইদেউ পাহাৰৰ চাৰিওফালে, তাতে তেওঁলোকে নিজৰ কাৰ্যালয় স্থাপন কৰিছিল। এবাৰ আহিলোঁ 60 নম্বৰটোত, চুকাফাই কিমান বছৰ নগাসকলৰ সৈতে যুদ্ধ কৰিছিল? অপশ্যন হৈছে 12 বছৰ, 13 বছৰ, 14 বছৰ আৰু 15 বছৰ। চুকাফাই নগাসকলৰ সৈতে প্ৰায় 12 বছৰ যুদ্ধ কৰিবলগীয়া হৈছিল, অপশ্যন নম্বৰ এ। 60 নম্বৰত, চুকাফাই কিমান বছৰৰ মূৰত পাটকাই পৰ্বতত উপস্থিত হৈছিল? 13 বছৰ, 14 বছৰ, 15 বছৰ আৰু 16 বছৰ। চুকাফাই 13 বছৰৰ মূৰত পাটকাই পৰ্বতত উপস্থিত হৈছিল, অপশ্যন নম্বৰ এ। আৰু 62 নম্বৰত, হয়গীপ মাধৱ মন্দিৰ তলৰ কোনটো পাহাৰত অৱস্থিত? সন্ধ্যাচল পাহাৰ, নীলাচল পাহাৰ, মণিকূট পাহাৰ, চিত্ৰাচল পাহাৰ। গতিকে হয়গীপ মাধৱ মন্দিৰ অৱস্থিত পাহাৰটিৰ নাম হ'ল মণিকূট পাহাৰ, অপশ্যন নম্বৰ চি। 63 নম্বৰত আছে, অসমৰ কোন নগৰৰ সমীপত দ পৰ্বতীয় ভাস্কৰ্য আৱিষ্কাৰ হৈছিল? তেজপুৰ, শিৱসাগৰ, গুৱাহাটী আৰু গোৱালপাৰা। অসমৰ তেজপুৰ জিলাত দ পৰ্বতীয় ভাস্কৰ্য আৱিষ্কাৰ হৈছিল, গতিকে ইয়াৰ অপশ্যন নম্বৰ হ'ব অপশ্যন নম্বৰ এ। গতিকে এইখিনিয়ে আছিলে আগন্তুক আসাম পুলিচ এছ আই এ বি ইউ বি কমাণ্ডো বেটেলিয়ন, ডি এছ এছ আৰু বিভিন্ন ধৰণৰ মেডিকেল বিভাগৰ বাবে আগবঢ়োৱা ৰিটাৰ্ণ এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' হিষ্ট্ৰীৰ ওপৰত আগবঢ়োৱা ভিডিঅ'। ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব আৰু লগৰ বন্ধু মানুহৰ যাতে শ্বেয়াৰ কৰিব, যাতে সকলোৰে আগন্তুক ৰিটাৰ্ণ এক্সামৰ কাৰণে যাতে সুবিধা হয়। আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।